হ্যালো ফ্রেন্ডস, আসসালামু আলাইকুম, ওয়েলকাম টু বেবি আলি চ্যানেল। আপনারা সকলকে মো ইউটিউব চ্যানেলটলে আর মো থার্ড ব্লগটলে স্বাগত জানাইছো। আশা করো আপনাদের চাই ভাল পাব। আর আজি যে ব্লগ মানে বনাব লৈছো সেইটো হয় আমার আটলস গজিপাই। সো ব্লগ চাও। সো মই গৈ আছো এতিয়া আটলস গজিপা ওচৰলৈ আর চটৰ ওপৰত উঠিছো। আমার চটৰ ওপৰ পৰা আটলস গজিপা বহুত ধুনীয়াকৈ দেখা যায়। ফার্স্ট ব্লগটোত কৈছিলোঁ আপোনালোকক যে মই মোৰ আটলাছ গছজোপা আমাৰ দেখাম। সো এয়া বেক কেমেৰা কৰি কিনে দেখাইছোঁ। এইখিনি চাওক, মই জুম কৰি দেখাইছোঁ আপোনালোকক। এইখিনি এইখিনি পকাই নাই, বল কেঁচা হৈ আছে। এইটো একেবাৰে সৰু হৈ আছে, বেছিদিন হোৱা নাই আৰু উঠা। এইখিনি এইকেইটা বাকীবোৰ তলত আছে, মই তলত গৈ দেখাম আপোনালোক। থাকি গ'ল এইয়া চাওক, এইটো ইমান ডাঙৰ, ইমান ধুনীয়া। চাওক পকা নাই বাৰু, এতিয়া কেঁচা হৈ আছে। আৰু এটা এইফালে আছে, এইটো দেখিছেনে? এইটো কেমেৰাত যিমান ডাঙৰ দেখাইছে সিমানটোৱে ডাঙৰ হয়। অঁ ৰ'বা, পকাই নাই, কেঁচা হৈ আছে। এইটো চাওক, এইটো পকিলে। অঁ মা, এইটো পকিলে, এইটো চাওক। হা পকিলে? অঁ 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 এইয়া চাওক পকিলে, কি ধুনীয়া হ'ম। গ'ল খাবলৈ মজা আছে, খাবলৈ মজা আছে বোলে। আটলাছ গজিপা আমাৰ মায়ে লগোৱা, মই কৈছিলোঁ আপোনাক মোৰ ফাৰ্ষ্ট ব্লগটোত। অঁ মাটি কেনেকৈ চিকিম, ভাঙিলো হা? এতিয়া ধৰাচোন কেমেৰাটো, এই বহুত টান আছে, ভাঙিটো কেঁচা। হেৰি হয় বুলি এপ্পল বুলি, এপ্পলৰ নিচিনা এই লাও পুলিখিনি দেখাইছিলোঁ আপোনাক, ইমান সৰু সৰু হৈ আছিলে, এতিয়া চাওক ইমান ডাঙৰ হৈ গ'ল। ইয়াত গেন্দা ফুল এজোপাও, নাৰ্জি ফুলৰ পুলি এটা হৈছে, ইয়াত জলকীয়াৰ ফুল দিছে, এইটো জলকীয়া কলি উঠিলে, এইটো কেপচিকাম আছিলে ন, এইটো কেপচিকাম, এইজোপা কেপচিকামৰ পুলি, এইজোপা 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 নহয় এইজোপা পাৰ্পল কালাৰৰ কিবা জলকীয়া পুলি হয়। এইখিনি মই পিঁয়াজৰ নলাখিনি খাই খাই আদায় কৰিলোঁ। এইয়া এইখিনি কিৰা পুলি, আৰু এয়া মানুহজনে চাংখন বনাই দিছে, এইয়া লাওখিনি ইয়াত উঠিবলৈ চাংখন বনাই দিছে। এইয়া আহিছোঁ মই আমাৰ ঘৰৰ বেক ছাইডে, আৰু এইফালৰ পৰাও আমাৰ আটাইখিনি তলৰ ফালৰ পৰা এই চাওক, এইয়া এইয়া এইখিনি পকা নাই, এয়া এয়া আৰু আছে সেইটো, এইখিনি চাউলখিনি নতুনকৈ উঠিছে অলপ, নে সৰু হৈ আছে, পকা নাই, এয়া সেইখিনি ওপৰত আছে, সেইখিনি সেইখিনি দেখিছেনে? খাই কোনে কোনে ভাল পায় মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। আৰু এতিয়া ইয়াক মই টেষ্ট কৰি চাম, বাকলিটো খাই দিলে যাব। আজিৰ ব্লগটো মই ইয়াতে শেষ কৰিছোঁ, আকৌ লগ পাম মোৰ নেক্সট ব্লগটোলৈ। বাই বাই।